নমস্কার এই মুহূর্তত আহিছে কেইবাটাও গুরুত্বপূর্ণ খবর। আজি হৈছে 31 জুলাই শনিবার। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুরুত্বপূর্ণ খবর যুগুতোৱা হৈছে। এনেকুৱা খবর মনে তো চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰক। মেট্রিকৰ ফলাফলত অসন্তুষ্টসকলৰ বাবে বিশেষ পৰীক্ষা, কত কেনেকৈ কৰিব আবেদন, সদ্যঘোষিত হাইস্কুল শিক্ষান্ত আৰু অসম হাইমাদ্ৰাছা পৰীক্ষাৰ ফলাফলত অসন্তুষ্ট পৰীক্ষাৰ্থীসকলৰ বাবে বিশেষ পৰীক্ষাৰ আয়োজন কৰিব সেৱাই। ফলাফলত অসন্তুষ্ট পৰীক্ষাৰ্থীসকলে এই বিষয়ে পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ সুযোগ পাব। আজি এই কথা সাদৰি কৰিছে ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে। বিশেষ পৰীক্ষাত বহিবলৈ পৰীক্ষাৰ্থীয়ে 5 আগষ্টৰ পৰা 12 আগষ্টলৈ আবেদন কৰিব পাৰিব। আবেদন কৰিব লাগিব সেৱা অনলাইন .org নামৰ ৱেবছাইটটোত। বিদ্যালয় কৰ্তৃপক্ষৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে আবেদন কৰিব পাৰিব। 6খন প্ৰশ্নকাকতৰ তাত্ত্বিক থিয়ৰী অংশৰ বাবে পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব। সেৱাই প্ৰদান কৰা তথ্যৰ পৰা আভ্যন্তৰীণ মূল্যায়ন আৰু ব্যৱহাৰিক পৰীক্ষাৰ নম্বৰ গ্ৰহণ কৰা হ'ব। বিশেষ পৰীক্ষাত নতুন মাৰ্কশ্বীট প্ৰদান কৰা হ'ব। অৱশ্যে এই পৰ্যন্ত বিশেষ পৰীক্ষাৰ সূচী ঘোষণা কৰা নাই সেৱাই। উল্লেখযোগ্য যে ছাত্ৰ ছাত্ৰীসকলৰ অভিযোগ নিৰসনৰ বাবে প্ৰতিখন জিলাতে অতিৰিক্ত উপায়ুক্তৰ অধ্যক্ষতাত একোখনকৈ অভিযোগ নিবাৰণ কমিটি গঠন কৰা হৈছে। ছাত্ৰ ছাত্ৰীসকলে সংশ্লিষ্ট জিলাৰ বিদ্যালয় পৰিদৰ্শকৰ জৰিয়তে অভিযোগ প্ৰদানৰ সুবিধা লাভ কৰিব। অসম আৰু নাগালেণ্ড সীমান্তৰ স্থানসমূহৰ পৰা প্ৰত্যাহাৰ কৰিলে সুৰক্ষা বাহিনী। ঐতিহাসিক পদক্ষেপৰ বাবে নাগালেণ্ডৰ মুখ্যমন্ত্ৰীক ধন্যবাদ জ্ঞাপন হিমন্ত বিশ্ব শৰ্মাৰ। উত্তৰ পূবৰ ৰাজ্য অসম আৰু নাগালেণ্ড শনিবাৰে ৰাজ্যসমূহৰ মাজত উত্তেজনা হ্ৰাস কৰাৰ বাবে সীমান্তৰ স্থানসমূহৰ পৰা তেওঁলোকৰ সুৰক্ষা বাহিনী তৎক্ষণাত প্ৰত্যাহাৰ কৰাৰ চুক্তি স্বাক্ষৰ কৰে। শান্তি পুনৰুদ্ধাৰৰ প্ৰচেষ্টাৰ বাবে নাগালেণ্ডৰ মুখ্যমন্ত্ৰী নেইফিউ ৰিঅ'ক কৰ্তৃত্ব প্ৰদান কৰি অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঐতিহাসিক পদক্ষেপৰ বাবে কৃতজ্ঞতা জ্ঞাপন কৰে। শনিবাৰে এক টুইটযোগে শৰ্মাই কয়, অসম নাগালেণ্ড সীমান্তত উত্তেজনা হ্ৰাস কৰাৰ দিশত এক গুৰুত্বপূৰ্ণ সাফল্য স্বৰূপ দুয়োগৰাকী মুখ্য সচিবে সীমান্তৰ স্থানৰ পৰা তেওঁলোকৰ নিজ নিজ শিবিৰলৈ ৰাজ্যসমূহৰ বাহিনী তৎক্ষণাত প্ৰত্যাহাৰ কৰাৰ বুজাবুজিত উপনীত হৈছে। মেট্ৰিকৰ ফলাফলক লৈ অসন্তুষ্টি ৰঙিয়াৰ একাংশ ছাত্ৰ ছাত্ৰীৰ শিক্ষা সংসদলৈ অনুৰোধ। উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফলক লৈ অসন্তুষ্টি ৰঙিয়াৰ একাংশ ছাত্ৰ ছাত্ৰীৰ পৰীক্ষাৰ ফলাফলৰ বিসংগতিত বিদ্যালয় কৰ্তৃপক্ষৰ পৰিৱৰ্তে উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ জড়িত বুলি অভিযোগ ৰঙিয়াৰ আৰিমত্ত বিদ্যাপীঠৰ ভাৰপ্ৰাপ্ত প্ৰধান অধ্যক্ষৰ। কোভিডৰ বিষয়ে পৰিস্থিতিৰ মাজতো ঘোষণা হ'ল হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফল। বিগত বৰ্ষবোৰৰ দৰে এই বছৰ ৰাজ্যৰ ছাত্ৰ ছাত্ৰীৰ মাজত দেখা পোৱা নগ'ল বিশেষ উৎসাহ। ৰঙিয়াতো বহুকেইখন বিদ্যালয়ত ফলাফলক লৈ সৃষ্টি হৈছে ব্যাপক খেলিমেলিৰ। বিশেষকৈ আৰিমত্ত বিদ্যাপীঠ, প্ৰেগমেটিক একাডেমিকে ধৰি কেইবাখনো বিদ্যালয়ত ঘটিছে অনুৰূপ ঘটনা। ছাত্ৰ ছাত্ৰীৰ মেধাৰ ভিত্তিত মূল্যায়ন নোহোৱাৰ অভিযোগ উত্থাপন হৈছে। অভিভাৱক তথা ছাত্ৰ ছাত্ৰীয়ে জানিবলৈ দিয়া মতে তেওঁলোকৰ বিগত সময়ৰ পৰীক্ষাৰ নম্বৰৰ শনিবাৰে ঘোষিত চূড়ান্ত ফলাফলৰ লগত কোনো সামঞ্জস্য নাই, কিয়নো তেওঁলোকে পূৰ্বৰ পৰীক্ষাৰ নম্বৰৰ তুলনাত চূড়ান্ত ফলাফলত বেছি নম্বৰ পাব লাগিছিল। লক্ষণীয়ভাৱে বহু ছাত্ৰ ছাত্ৰীৰ নম্বৰটো নাবাঢ়িলেই বৰং পূৰ্বতকৈ নম্বৰ হ্ৰাসহে পালে। এনে ঘটনাত দুখ আৰু ক্ষোভিত ভাগি পৰিছে ছাত্ৰ ছাত্ৰীৰ লগতে অভিভাৱকসকল। ইফালে একাংশ অভিভাৱক ছাত্ৰ ছাত্ৰী আৰু বিদ্যালয় কৰ্তৃপক্ষই উচ্চতৰ মাধ্যমিক সংসদত সংঘটিত খেলিমেলিৰ বাবে এনে বিসংগতি হোৱা বুলি আঙুলি টোৱাইছে। সাম্ভাব্য প্ৰাপ্যৰ নম্বৰৰ পৰা বঞ্চিত ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষা সংসদলৈ অনুৰোধ যাতে তেওঁলোকক ন্যায় দিয়া হয়। অসম কৃষি বিশ্ববিদ্যালয়ৰ নামভৰ্তিৰ প্ৰমাণ পত্ৰ পূৰণৰ সময়সীমা বৃদ্ধি। কৃষি বিশ্ববিদ্যালয়ৰ নামভৰ্তিৰ প্ৰমাণ পত্ৰ পূৰণৰ সময়সীমা 31 জুলাইৰ পৰা 10 আগষ্টলৈকে বৃদ্ধি কৰা হৈছে। ইচ্ছুক শিক্ষাৰ্থীসকলে এই বৰ্ধিত সময়সীমাৰ ভিতৰত প্ৰমাণ পত্ৰ পূৰণ কৰিব পাৰিব। ইয়াৰে পূৰ্ব বিশ্ববিদ্যালয়খনৰ বিভিন্ন পাঠ্যক্ৰমৰ বাবে নামভৰ্তিৰ প্ৰমাণ পত্ৰ পূৰণৰ অন্তিম তাৰিখ ধাৰ্য কৰা হৈছিল 31 জুলাই। কিন্তু এইবাৰ কোভিড-19 পৰিস্থিতিৰ বাবে উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল অসমত 31 জুলাইত ঘোষণা কৰাত ছাত্ৰ ছাত্ৰীসকলৰ বাবে আৰু দৈনন্দিনভাৱে নামভৰ্তিৰ প্ৰমাণ পত্ৰ পূৰণৰ সময়সীমা বঢ়াই দিয়া হৈছে বুলি বিশ্ববিদ্যালয় কৰ্তৃপক্ষই জানিবলৈ দিছে। এইবাৰ অসম কৃষি বিশ্ববিদ্যালয়ৰ নামভৰ্তিৰ প্ৰমাণ পত্ৰ পূৰণৰ কাম অনলাইন ব্যৱস্থাৰে হৈছে। ইতিমধ্যে বহু ছাত্ৰ ছাত্ৰীয়ে অনলাইন ব্যৱস্থাৰে প্ৰমাণ পত্ৰ জমা দিছে। শনিবাৰে অসমত উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰাৰ পিছত যাতে ইচ্ছুক ছাত্ৰ ছাত্ৰীসকলে আবেদন কৰিব পাৰে তাৰ বাবে প্ৰমাণ পত্ৰ পূৰণৰ দিন বৃদ্ধি কৰা হৈছে বুলি জানিবলৈ দিয়ে অসম কৃষি বিশ্ববিদ্যালয়ৰ জনসম্পৰ্ক আৰক্ষী বিষয়া ডক্টৰ ৰঞ্জিত কুমাৰ হাউদে।